যেনেকে আছে চব আহি যা ৰঙা নীলা ডাঙৰ সৰু জাকে জাকে আহি যা ঐ লাগি যা মোৰ বৰশীত নদীত থকা ডাঙৰ মাছটোকে লাগি যা সোনকালে লাগি যা এইবাৰ আহি গ'ল মাছ আহি গ'ল চা ইমান ডাঙৰ ঐ চা কি যে মজা হালধীয়া ঐ চা ৰংটো চা হালধীয়া ঐ মোক অকণমান দিবিনে ইমান ডাঙৰ মাছজনী তই অকলে খাবি নে ঐ দে না মোক অকণ দে অকণমান দে ঐ না তোক দিলে মই কি খাম মোৰ কাৰণে জুই বহে ধৰ আকৌ তই নিজে ধৰ একে নদী একে পানী একে জাতি একে মানুহ ধৰিলে তয়ো পাবি দে কেলে নাপাবি চেষ্টা কৰ এইটো মই পাইছো মই খাম সিদিনা তই মোৰ পৰা খোৱা নাছিলি চালা খকুৱা ময়ো পাই লওঁ চবতকৈ ডাঙৰটো ময়ে পাম চাবি তেতিয়া তই চাবি মই খাম তোতকৈ ডাঙৰটোৱে পাম তোক দেখাই খাম হ'ব দে বাৰু মই খাই বৈ নেজডাল বাকী থাকিলে তই নিশ্চয় পাবি আইও মাছজনী ইমান যে ধুনীয়া আকৌ এজনী পাগলীজনী চালা নিদিলে নাই ধতুৱা নিজে ধৰো নাই চালা মাছেই নাই ডাঙৰ মাছ ধৰে বোলে আহিছে যেন লাগিছে হে ভগৱান মোক দেখোন টানি লৈ গৈছে নদীত থকা ডাঙৰ মাছটো মোৰ বৰশীতে উঠিলে এইটোলে চা কেনেকে ধৰ পৰাই আছে ইমান ডাঙৰ মাছ মোৰ বৰশীতে আহিলে হয় দেই ইমান ডাঙৰ মাছ তোকে খাই পেলাব দেই চাবি পেট গেন্ধেলাটো ইয়াৰহে নাই অথনিৰ পৰা জঁপিয়াই আছে এতিয়ালৈকে নাই চালা গেঠেলা আইও ইমান ডাঙৰ মাছ কতো দিব এইটোতো আৰু মহা চিকটা এটাতো নেজডাল দিছে এইটোৱেতো তাকো নিদিয়ে মহা চিকটা লুভিয়া খা থকুৱা চিকটা গেন্ধেলা অকলে খা খাই মৰি যা চালা দেখুৱাই আছো ময়ো নিদিওঁ চাই লবি নদীত থকা ডাঙৰ মাছটো মোৰ জাতিতে ফুটি যা ইয়া চালা ডাঙৰ এপাত লাগি যা চালা ফুটি যা ক'ত পলাইছ খাম বুলি দৌৰিছ ভয় খাই পলাইছ চালা খুচি যা ফুটি যা লাগি যা ডাঙৰ মাছ লাগে সৰু এটাও নাপালে চালা খকুৱা গেন্ধেলা তয়ে খা লুবিয়া খাই মৰি যা নালাগে যা তিতা মাছ নাখাওঁ যা মই নাখাওঁ তয়ে খা গেঠেলা তই দুখ নকৰিবি মোৰ পৰা খাবি মাছখিনি মই খাম তই কাইটখিনি খাবি হ'ব আজি ৰাতি বুজিবি বদলা মানে কি পানীখিনি মই খাম তই কলহটো খাবি কলহটো যে মোৰ ইয়াতে কয় বদলা ঐ মাংকা চেফ কি হ'ব এতিয়া পেটুৱা গেন্ধেলা খকুৱা তই কোন ক'ত আছ এইফালে কথা এটা শুনি যা ৰাণীমা পাগলী হ'ল ঐ বহি থাক তহঁতে বহি খাই থাক চালা খকুৱাহঁত ইফালে কি হ'ল গম পোৱা নাই মাংকা ৰাজকুমাৰ হ'ব ৰাণীমাই বোলে মাংকাক ৰাজকুমাৰ পাতিব আমাৰ দেখোন ধদুৱাকো ৰাজকুমাৰ পাতিব মাংকাক ৰাজকুমাৰ পাতিব চেফ মই মৰি নাযাওঁ কিয় ৰাম এইটোৱে সঁচাকে কৈছেনে কি শুনিছো মাংকাক বোলে ৰাজকুমাৰ পাতিব ধদুৱাকো ৰাজকুমাৰ পাতেনে তাতকৈ দেখোন ময়ে ভাল মাংকাক ৰাজকুমাৰ পাতিব কোনে চালা মহাৰাজ সঁচাকে অকৰা হ'ল সঁচাকে ৰাণীমা পাগলী হ'ল ধদুৱা কোনো ৰাজকুমাৰ পাতেনে কি ৰজা হ'ব দেশখন খুলি খাব লোকে আহি আমাক টানি লৈ যাব ধদুৱা মহাৰাজ হৈ দিনটো দেখোন শুয়ে থাকিব কোনে বচাব আমাকনো কোনে বচাব মাংকা ৰাজকুমাৰ হ'ব এইটো মোৰ সিদ্ধান্ত অলৰ অচৰ শিলৰ কুটি মোৰ সিদ্ধান্ত মাংকা এদিন ৰজা হ'ব মহাৰাণীৰ সিদ্ধান্ত অলৰ অচৰ শিলৰ কুটি কি যে হ'ব ইমান অকৰা সিদ্ধান্ত ৰাণীমা কথা এটা হ'লে বেয়া নাপাব গোটেই চুলিবোৰ হালধীয়া আছিল পূৰ্বপুৰুষৰ নিয়ম মতে হালধীয়া চুলি দেখি গোটেই ৰাজকুমাৰ পাতিছিল কৈ যা সোনকালে কৈ যা মানে মাংকাৰনো কি আছে ৰাজকুমাৰ পাতিবলৈ চুলিখিনিও হালধীয়া নহয় কথাটো কিবা গধুৰ লাগি আছে কি গুণ বা দেখিলে যে মাংকাক ৰাজকুমাৰ পাতিছে লগৰ এটা ৰাজকুমাৰ হ'বলৈ ওলাইছে তই ভালহে বুলিব লাগে ওলোটাই মোক প্ৰশ্নহে কৰিছনে শুন তেন্তে তহঁতৰ মহাৰাজ বুঢ়া হৈ আহিছে সময় থাকোঁতে ৰাজকুমাৰ নাপাতিলে পিছত মহা বিপদ হ'ব তহঁতবোৰে খোৱা কামোৰা লাগিয়েই মৰিবি সেই দেখি ভাবি গুণি গুণবান মাংকাক ৰাজকুমাৰ পাতিবলৈ ওলাইছোঁ এতিয়া বুজিলি গুণবান মাংকা হাঁহিবলৈ আহিছ তোৰ লাজ লগা নাই চুপ লগৰ এটা ৰাজকুমাৰ হ'বলৈ ওলাইছে হাঁহিবলৈ আহিছ তই জানো হ'বলৈ পাৰিছ চুপ তই চুপ কি কাৰণে হাঁহিছ দাঁত উলিয়াই হাঁহিবলৈ আহিছ তোৰ লাজ লগা নাই
মাংকা গুণী যদি মই হলো ভগৱান, মই হলো শক্তিমান, মই হলো মাইকী মানুহ, মই হলো গুটি, মই হলো ৰাণী, ধদুৱাটো বোলে গুণী, ৰাম ৰাম ৰাম। কি কৰো ৰাণী, তোমাক মই কেনেকৈ ক'ম? ইহঁতবোৰে যি কৈছে মই ভাবি থকা কথাবোৰে মুকলিকৈ কৈছে, মোৰ পিছে উপায় নাই। ৰাণী, তোমাকনো কোনে বুজায়? মোৰ যে সাহসেই নাই, সিদিনাও ভাল হৈ উঠাই নাই, মহা বিপদ হ'ল, চৈতানকে ৰাজকুমাৰ পাতিবলগীয়া হ'ল। মই হলো মাংকা, মই হলো মহাৰাজ, মানে এদিনটো হ'ম মহাৰাজ, এতিয়া বাৰু ৰাজকুমাৰে হ'ম। মোক বাৰু কোনে পায়, কোনেও পাত্তা নাপায়, আৰু এবাৰ ৰাজকুমাৰ হ'ব পাৰিলে মোক মহাৰাজ হোৱাত কোনেও বাধা দিব নোৱাৰে। আৰে মই হ'ম মহাৰাজ। এই পাগলী বুঢ়ী ৰাণীয়ে মোকে বিশ্বাস কৰিলে, কি বেয়া কৰি নিজৰ জীয়েককে বিশ্বাস নকৰিলে। ইমান যে অকৰা, কিমান যে অজলা। এই মাংকাকে সঁচা বুলি ভাবিলে, মোক চিনিয়ে নাপালে। মই যে ধদুৱা, মোক চিনিয়ে নাপালে, চকু মুদি থাকিলে। এবাৰ ৰাজকুমাৰ হয় ন, তাৰপিছত মোৰ মতে চব হ'ব, চবে মোক ভয় খাব, মোক তেতিয়া কোনে পায়? চব উল্টা পাল্টা কৰি দিম বাপেকে, বুঢ়া ৰজা কাটি কুটি নদীলৈ দলিয়াই দিম। মই সোনকালে ৰজা হ'ম, ৰাণীকে মোৰ লিগিৰি পাতিম। বুঢ়া ৰজাক কাটি লৈ নদীলৈ দলিয়াই দিম। মই মানে মহাৰাজক কোৱা নাই, বেলেগ দেশৰ মহাৰাজৰ কথাহে কৈছিলো। তহঁতি আকৌ কাকো নকবি। শুনিলো, আমি চব শুনিলো। তই বোলে মহাৰাজক কাটি কুটি নদীলৈ দলিয়াই দিবি, ৰাণীক বোলে তই লিগিৰিহে পাতিবি। নহয়, নাই কোৱা, বেলেগ দেশৰ মহাৰাজৰ কথাহে ভাবিছিলো। তোৰ কথা মহাৰাজক এতিয়াই কৈ দিম। শুনিলো দে, চব শুনিলো। চালা চৈতান ধদুৱা ভূত, তোক মহাৰাজ পাতিব, তোক ৰাজকুমাৰ পাতিব, একোৱেই পাতিবলৈ নিদিওঁ। যা কৈ দিবি, কৈ দিবি, চিঞৰি কৈ দিবি। ৰাণীমাই কথা দিছে, মোক কথা দিছে ৰাজকুমাৰ পাতিম বুলি। ৰাণীমাই কথা দিছে, অলৰচৰ শিলকুটি, বুজিলি? ভয় নকৰো। মহাৰাজক কবি দে, এনেও চবে জানে ৰাণীমাই এনেও নুশুনে। শুনা হলে মোক ৰাজকুমাৰ এনেও নাপাতিলেহেঁতেন। এবাৰ মোক ৰাজকুমাৰ হৈ ল'বলৈ দে। উল্টা পুল্টা কৰিলে প্ৰথমতে কাটি কুটি নৈতহে উটুৱাই দিম তহঁতক, তেতিয়াহে গম পাবি এই ধদুৱা আচলতে কি। হ'ব দে, আমি এতিয়া যাওঁ দে। মাংকাক চিনি পোৱা নাই তহঁতে? মই কোন? মই হেলো মাংকা ৰাজকুমাৰ যাওঁ দেই বুলি ক। আমি যাওঁ নহ'লে। শুনিবলৈ মজা লাগিছে। যা তহঁতকনো কোনে ধৰি ৰাখিছে, সোনকালে যা। মই হলো মাংকা, মহাৰাজ, মাংকা ৰাজকুমাৰ। এইখন মোৰ দেশ এইখন মাংকা মহাৰাজৰ দেশ, বাকীবোৰ চব মোৰ তলত। দেৰিকৈ হলেও ভগৱানে মোৰ সপোনটো বৰ ধুনীয়াকৈ পূৰ কৰিলে। মাংকা মহাৰাজ কি জয়।